নমস্কাৰ এক বিশেষ ৰাজনৈতিক খবৰৰ সৈতে ষ্টুডিঅ'ত মই অমৰ জ্যোতি বৰুৱা তৃণমূল কংগ্ৰেছত যোগদানৰ পিছত এইবাৰ নতুন দিল্লীত ৰিপুণ বৰাৰ সংবাদমেল আৰু এই সংবাদমেলত তেওঁ ঘোষণা কৰে মই কংগ্ৰেছ দলত নিস্বাৰ্থভাৱে বহু সেৱা কৰিছোঁ আৰু কংগ্ৰেছ দলৰ কোনো ব্যক্তিৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই কংগ্ৰেছৰ নেতৃত্বৰ প্ৰতিও মোৰ কোনো আক্ষেপ নাই বুলি মন্তব্য কৰে প্ৰাক্তন সাংসদগৰাকীয়ে কেৱল মাত্ৰ নীতি আৰু আদৰ্শগত কাৰণত মই কংগ্ৰেছ এৰিবলৈ বাধ্য এই মন্তব্য কৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতিগৰাকীয়ে আৰু তেওঁ লগতে উল্লেখ কৰে ধৰ্ম আৰু জাত পাতক লৈ ৰাজনীতি কৰা বিজেপিক উৎখাত কৰিবলৈ কংগ্ৰেছে যুঁজ নিদিলে কংগ্ৰেছৰ নেতাসকলে কেৱল মাত্ৰ নিজৰ স্বাৰ্থৰ বাবেই নিজৰ মাজতেই খোৱা কামোৰাত ব্যস্ত বুলি মন্তব্য কৰে এক বিস্ফোৰক মন্তব্য কৰে প্ৰাক্তন অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই আৰু তেওঁ লগতে উল্লেখ কৰে যে কংগ্ৰেছৰ বাবেই ৰাজ্যত বিজেপি অপ্ৰতিৰোধ্য আৰু বিজেপিৰ এই আগ্ৰাসন যদি ৰুধিব পাৰে তেনেহ'লে কেৱল মাত্ৰ তৃণমূল কংগ্ৰেছেহে ৰুধিব পাৰিব বুলি এক বিস্ফোৰক মন্তব্য কৰে প্ৰাক্তন সাংসদগৰাকীয়ে আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছোঁ সেই বিশেষ খবৰটো তৃণমূল কংগ্ৰেছত যোগদানৰ পিছত নতুন দিল্লীত ৰিপুণ বৰাৰ সংবাদমেল আৰু এই সংবাদমেলত তেওঁ উল্লেখ কৰে যে মই কংগ্ৰেছ দলত নিস্বাৰ্থভাৱে বহু সেৱা কৰিছোঁ কংগ্ৰেছ দলৰ কোনো ব্যক্তিৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ প্ৰতিও মোৰ কোনো আক্ষেপ নাই বুলি মন্তব্য কৰে প্ৰাক্তন ৰাজ্যসভাৰ সাংসদগৰাকীয়ে কেৱল মাত্ৰ নীতি আৰু আদৰ্শগত কাৰণত মই কংগ্ৰেছ এৰিবলৈ বাধ্য এই মন্তব্য কৰিছে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পিছতেই এই মন্তব্য কৰিছে আৰু নতুন দিল্লীত এক সংবাদমেল সম্বোধন কৰি তেওঁ উল্লেখ কৰিছে যে কেৱল মাত্ৰ নীতি আৰু আদৰ্শগত কাৰণত মই কংগ্ৰেছ এৰিবলৈ বাধ্য ধৰ্ম আৰু জাত পাতক লৈ ৰাজনীতি কৰা বিজেপিক উৎখাত কৰিবলৈ কংগ্ৰেছে যুঁজ নিদিলে আৰু ইয়াৰ পৰিৱৰ্তে কংগ্ৰেছৰ নেতাসকল কেৱল মাত্ৰ নিজৰ স্বাৰ্থৰ বাবে নিজৰ মাজতেই খোৱা কামোৰাত ব্যস্ত বুলি এক বিস্ফোৰক মন্তব্য কৰে প্ৰাক্তন অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে আৰু তেওঁ লগতে উল্লেখ কৰে কংগ্ৰেছৰ বাবেই ৰাজ্যত বিজেপি অপ্ৰতিৰোধ্য বিজেপিৰ এই আগ্ৰাসন যদি ৰুধিব পাৰে তেনেহ'লে কেৱল মাত্ৰ তৃণমূল কংগ্ৰেছেহে ৰুধিব পাৰিব আৰু মই তৃণমূল কংগ্ৰেছৰ নীতি আৰু আদৰ্শ প্ৰতি আকৃষ্ট হৈ তৃণমূল কংগ্ৰেছত যোগদান কৰোঁ এই মন্তব্য কৰে প্ৰাক্তন সাংসদ ৰিপুণ বৰাই আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে ৰিপুণ বৰাৰ সেই বিশেষ মন্তব্যটি আমি এই মুহূৰ্তত আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ মোৰ কংগ্ৰেছ দলৰ কাৰো প্ৰতি মোৰ কোনো ব্যক্তিৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই কোনো কংগ্ৰেছ দলৰ লীডাৰ ছোনিয়া গান্ধী ৰাহুল গান্ধীৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই মই কংগ্ৰেছ দলক নিস্বাৰ্থভাৱে বহুত সেৱা বহুত স্বাধীন মোৰ কংগ্ৰেছ দলৰ কাৰো প্ৰতি মোৰ কোনো ব্যক্তিৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই কোনো কংগ্ৰেছ দলৰ লীডাৰ ছোনিয়া গান্ধী ৰাহুল গান্ধীৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই আইডিঅলজিকেল মই কংগ্ৰেছ দল এৰিবলৈ বাধ্য হৈছোঁ আইডিঅলজিকেল এণ্ড ষ্ট্ৰেটেজিক তৃণমূল কংগ্ৰেছ ইজ অলছ' এ কংগ্ৰেছ এইটো এটা কংগ্ৰেছেই কংগ্ৰেছৰ মূল আদৰ্শৰ পৰা এইটো যে আমাৰ কংগ্ৰেছৰ মূল আদৰ্শ যি ধৰণে বিজেপিয়ে গোটেই ভাৰতবৰ্ষত আগ্ৰাসন হোৱাৰ পিছত আজি আমাৰ দেশৰ সংবিধান আমাৰ দেশৰ ধৰ্মনিৰপেক্ষতা আমাৰ দেশৰ গণতন্ত্ৰ আমাৰ দেশৰ অৰ্থনীতি আজি যিধৰণে বিপন্ন হৈছে আপোনালোকে সকলোৱে দেখিছে আৰু আজি যিধৰণে মানুহৰ মাজত জাত পাত ধৰ্মৰ নামত বিভাজন কৰি এটা বিপাচকৰ সৃষ্টি হৈছে এইবিলাকৰ পৰা দেশক ৰক্ষা কৰিবৰ কাৰণে গ্ৰেণ্ড অল্ড পাৰ্টি হিচাপে কংগ্ৰেছ দলে যুঁজিব লাগিছিল আৰু যিধৰণে যুঁজিব লাগিছিল সেইধৰণে নুযুঁজিলে তাৰ পৰিৱৰ্তে কংগ্ৰেছ দলৰ গোটেই ৰেংক এণ্ড ফাইল সকলো নেতাই কেৱল নিজৰ নিজৰ ইণ্টাৰেষ্টৰ কাৰণে নিজৰ ভিতৰত ক্ষমতা কেন্দ্ৰিক অন্তৰ তলত খোৱা কামোৰা
ব্যস্ত থাকিল বা ব্যস্ত আছে। এয়া আছিল তৃণমূল কংগ্ৰেছত যোগদান কৰা অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰা ডাঙৰীয়াৰ মন্তব্য। তৃণমূল কংগ্ৰেছত যোগদানৰ পিছতে তেওঁ নতুন দিল্লীত সাংবাদিকৰ আগত এক সংবাদমেল সম্বোধন কৰে আৰু এই সংবাদমেলত তেওঁ উল্লেখ কৰে যে মই কংগ্ৰেছ দলত নিস্বাৰ্থভাৱে বহু সেৱা কৰিছোঁ আৰু কংগ্ৰেছ দলৰ কোনো ব্যক্তিৰ প্ৰতি মোৰ কোনো আক্ষেপ নাই, কেৱল মাত্ৰ নীতি আৰু আদৰ্শগত কাৰণত মই কংগ্ৰেছ এৰিবলৈ বাধ্য হৈছোঁ বুলি তেওঁ মন্তব্য কৰে সাংবাদিকৰ আগত। আৰু লগতে উল্লেখ কৰে যে ধৰ্ম আৰু জাত পাতক লৈ ৰাজনীতি কৰা বিজেপিক উৎখাত কৰিবলৈ কংগ্ৰেছে কোনো ধৰণৰ যুঁজ নিদিলে আৰু তাৰ পৰিৱৰ্তে কংগ্ৰেছৰ নেতাসকল কেৱল মাত্ৰ নিজৰ স্বাৰ্থৰ বাবে নিজৰ মাজতেই খোৱা কামোৰাতহে ব্যস্ত বুলি তেওঁ এক বিস্ফোৰক মন্তব্য কৰে নতুন দিল্লীৰ এক সংবাদমেলত। আৰু এতিয়াৰ বাতৰিৰ পৰা মই অমৰজ্যোতি বৰুৱা ইমানতে বিদায় লৈছোঁ। চাই থাকিব মাই নিউজ এনি। ধন্যবাদ।